কাব্যনীলৰ কেইটামান আবেলিৰ কবিতা। কবিতাৰ উৎস মোৰ শব্দ বাক্যবিন্যাস শৈলী এইবোৰ লৈয়ে মই জীয়াই আছো, যি মোৰ হীৰা উপহীৰা। সমল পৃথিৱী অন্তৰিক্ষ, স্বপ্নত পোহৰৰ বাট। সৃষ্টি মই নকৰোঁ, শব্দইহে মোক সৃষ্টি কৰে। নিৰ্ভীক দৃঢ় আৰু স্থিতপজ্ঞ। মোৰ শব্দৰ উৎস মানুহ, কলম স্বাধীন পতাকা। ৰ'দৰ সম্ভাৱনাৰে গঢ়ি তোলো স্বপ্নৰ সোণালী কুটি। কাব্যনীল এটা কবিতাৰ অৱয়ব, সুখ দুখৰ সংজ্ঞা নুবুজা শব্দৰ প্ৰেমী। আমি এখন পৃথিৱীৰ তলতেই থাকোঁ, অনুভৱ মাত্ৰ সুকীয়া। আমি সকলোৱে কবি, পৃথিৱী আমাৰ কবিতা। ৰ'দৰ পৃথিৱী। ফুল তৰা গান তোমাৰ ওঠৰ জেতুকা, চুলিত হেঙুলীয়া বেলিৰ ৰঙা ৰ'দ। চকুৰ পতাত পোহৰৰ স্তুতি, স্বপ্নত এজাক সেউজীয়া খৰা। জনৰ পোহৰত গা ধুই তুমি নামি অহা যেন জলপৰি। তোমাৰ ভৰিৰ নুপুৰত ৰাগ ভৈৰৱী, দৃষ্টিত ফুলি উঠে মাধৈ মালতী। ৰ'দত মেঘবোৰ ফুল হয়, গছত কুহি মেলে, পাতবোৰহে উচুপে। আমাকো ৰ'দ দে, আমি ৰ'দৰ ফুল হ'ম। তোমাৰ হাতত মুঠি মুঠি ৰ'দ, ৰ'দ মোৰ বুকুত মোৰ ওঠত। আহা আমি ৰ'দ সিঁচো, ৰ'দত জীপাল হওক প্ৰেমৰ পৃথিৱী। আবেলিটো আইৰ দৰে। আজি দেওবাৰ, ব্যস্ততাৰ মাজত কেনেকৈ এখন শীতল আচল হৈ আইৰ দৰে আবেলিটোৱে মোক সাৱটি গালে মুখে সানি দিলে হেঙুলীয়া। মই আবেলিটো চিকুটি ৰংবোৰ সিঁচি দিলোঁ। প্ৰেমিক চৰাইবোৰে ঠোঁট পখালি স্বপ্নৰ ডেউকা কপাই ৰংবোৰ সানি গুচি গ'ল তোমাক বিচাৰি। তুমি এটা গধূলি হৈ শুই আছা আইৰ আচলত। পাতবোৰ কঁপিছিল, বতাহজাক বুকুত সোমাই পাহৰি গ'ল যোৱাৰ সময়। মই দূৰৰ পৰা আইক এটা সেৱা জনালো। মই আবেলিৰ কবি কাব্যনীলাই, আবেলিটো চোন তোমাৰ দৰে কোমল। আইৰ সেৱতাত সেন্দুৰখিনি চালো, এক কাতৰ উচুপনি মোৰ বুকুৰে পাৰ হৈ। আবেলি। মই ক'ব নোৱাৰাকৈ তোমাৰ প্ৰেমিক হলো। তোমাৰ মেঘবৰণ চুলি, হেঙুলীয়া আচল, ভৰিৰ নুপুৰ, হাতৰ জেতুকা আৰু লাজুক চাৱনি, বতাহ লাগি কপা ওঠৰ মূৰ্ছনাত লাহে লাহে মই প্ৰেমিক হলো। মোৰ চকুত তোমাৰ ৰং আৰু ৰেখা, তোমাৰ হেঙুলীয়া পাল আৰু পথাৰ শব্দত উজান মাছৰ দৰে মোৰ শব্দ অনুভৱবোৰ ছিটিকি পৰে তোমাৰ গালে মুখে। তোমাৰ কোনো দাবী নাই, অভিমান নাই, সদায় আহি হেঙুলীয়া সিঁচি গুচি যোৱা। মই পুনৰ ৰৈ থাকিম তুমি অহা সেই উচুপনি ভৰা নাহৰৰ পাতবোৰ বুকুত সাৱটি। সঁচাকৈ মই তোমাৰ প্ৰেমিক হৈ গলো। আবেলিৰ ৰ'দ। মোৰ বাগিচাৰ অশোক, তাৰ পাহিত আবেলিৰ ৰ'দ। আলফুলে শীতল হাতৰ অনুভৱী স্পৰ্শ সানি আঁকি দিলো প্ৰেমৰ ৰামধেনু। চোৱা আইজনীৰ চুলিত আবেলি আবেলি কোন, সেন্দুৰ নহয় যেন এটা আবেলি। বতাহত উৰি আহিছে আত্মীয়ৰ আশীৰ্বাদৰ নিৰ্মাণে। সুখ দুখ বুলি কি আছে, ফুলক ভাল পাব শিকা। ফুলে আনি দিব আবেলিৰ ৰ'দ, প্ৰেম পোহৰ আৰু প্ৰাপ্তিৰ আদৰণি। আবেলি। খিৰিকীখন খুলি দিয়া। আবেলিৰ হেঙুলীয়া ৰং আৰু ৰেখা কপালত জিলিকা ফোটৰ দৰে উজ্বলিব।
অনুভৱৰ এসাগৰ দুখ প্ৰেমৰ উৰ্ণিমালাত বুকু ভৰাই সানি লোৱা জীপাল হ'ব স্মৃতিৰ উদ্যান। খিৰিকীখন খুলি দিয়া, ক্লান্তি অৱসাদ দুখৰ প্ৰশ্ৰয়া স্তব্ধতা ভাঙি সময় আহিব প্ৰেম আৰু ভালপোৱাৰ গানবোৰ চৰাইৰ সুৰৰ মূৰ্ছনা। খিৰিকীখন খুলি দিয়া, চকু মেলি দূৰলৈকে চোৱা, কাষতে আছে আবেলি। তোমাৰ ইমান লাজ, অত ফাটি তেজ ওলাব, কলিজাত থৰ থৰ কঁপনি। খিৰিকীখন খুলি দিয়া, চঞ্চল বতাহত বৰফবোৰ কেনেকৈ ছিটিকি আহিছে, গালে মুখে সানি দিছে প্ৰেমৰ ৰামধেনু। উজানৰ নাৱত গুচি যাব আবেলি, খিৰিকীখন খুলি দিয়া। আবেলিৰ ৰ'দৰ চকু। ৰ'দৰ চকুত গজি উঠে শইচ, বিস্তীৰ্ণ মৰুভূমি, প্ৰেমৰ উদ্যান। ৰ'দৰ স্পৰ্শত কুহি মেলে, ফল ফুল হয়। ৰ'দৰ চকু আছে, মন আছে, দৃষ্টি পহৰ। ৰ'দতেই আৰম্ভ প্ৰাচীন পাঠ স্তুতি বেদধ্বনি। ৰ'দতেই উদযাপন শুভকৰ্ম শুভযাত্ৰা। তুমি ৰ'দৰ প্ৰেমিক হোৱা। হৃদয়ৰ দুৱাৰ খুলি অনুভৱ কৰা ৰ'দৰ স্পৰ্শ। সেউজীয়াক ভাল পাব নোৱাৰাৰ অপৰাধত আমি সকলোৱে অপৰাধী, শাস্তি গুৰুতৰ। তুমি এডাল সেউজীয়া গছ হোৱা, গছত ৰ'দৰ চকু পৰিব দিয়া। লাহে লাহে তুমি ৰ'দৰ প্ৰেমিক হৈ পৰিবা। ৰ'দৰ স্পৰ্শ চিংগাৰত তুমি ফুল ফল হ'বা। আমি আচলতে সকলোৱে ৰ'দৰ প্ৰেমিক। আবেগ, অহংকাৰ, অতিব্যস্ততা, অজ্ঞানতা, সময় ঋতু আৰু চৰ্তত লিখো ৰ'দৰ চিঠি। তুমি ৰ'দৰ সঁচা প্ৰেমিক হোৱা। তোমাৰ ওঠ, বুকু, মুখ, হীৰা উপহীৰা ৰ'দৰ আলিংগনত সজীৱ জীপাল হৈ পৰিব। আবেলি। ভয় কিহৰ? দুৱাৰ খিৰিকী খোলা আছে, সময় আহা বুকুৰ ভিতৰলৈ। আহোঁতে কুকিজ বিস্কুট দুখনমান আনিবা, ফিকা চাহ খাই কবিতা শুনি একেলগে। আবেলিৰ হেঙুলীয়াত সিঁচি দিম শব্দৰ বাখৰুৱা চিঠি। জানা, কবিতাৰে চন পাহৰিব পাৰি দুখ বিষাদ গ্লানি। সময়মতে আহিবা, লাজুক আবেলি, কেতিয়া গুচি যাব গমেই নাপাবা। ধন্যবাদ।